নমস্কাৰ বন্ধুসকল, আসাম কেয়াৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। SSC CHSL অৰ্থাৎ SSCৰ কম্বাইণ্ড হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সামৰ এডমিট কাৰ্ড ৰিলিজ কৰিছে। চ' যিসকলে SSC CHSLত এপ্লাই কৰিছিল তেওঁলোকে নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰে। আৰু ডাউনলোড কৰাৰ কাৰণে আপুনি আমাৰ নৰ্থ ইষ্টৰ অফিচিয়েল ৱেবছাইট SSCৰ sscner.org.in এইটো ৱেবছাইটত যাব লাগিব। আৰু অহাৰ পিছত আপোনাৰ এনেকুৱা ইণ্টাৰফেচ আহিব আৰু তলত স্ক্ৰল ডাউন কৰিলে ইয়াতে দেখা হৈছে ষ্টেটাছ এণ্ড এডমিট কাৰ্ড ফৰ CHSL 10+2 লেভেল। আৰু ইয়াতে ক্লিক হিয়াৰ দিয়া আছে, ইয়াতে ক্লিক কৰিব। নতুন এটা ইণ্টাৰফেচ আহিব য'ত আপুনি নিজৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ডেট অফ বাৰ্থ দি আপুনি আপোনাৰ এক্সামৰ ষ্টেটাছ চাব পাৰিব, নাইবা ৰোল নাম্বাৰ, ডেট অফ বাৰ্থ, নাইবা যদি আপুনি ৰেজিষ্ট্ৰেশ্যন নম্বৰটো পাহৰিছে তেতিয়াহ'লে আপোনাৰ নাম আৰু ডেট অফ বাৰ্থেৰে আপুনি চাব পাৰিব। চ' এইটো চেক কৰাৰ পিছত ইয়াতে আপোনাৰ ষ্টেটাছ চাব পাৰিব। আৰু যদি আপোনাৰ এপ্ৰুভ হৈছে অৰ্থাৎ ছাবমিট হৈছে ভালকৈ, গোটেইখিনি ঠিকে আছিল, তেতিয়াহ'লে আপুনি ইয়াতে এক্সাম ডেটটো পাব। আৰু এক্সাম ডেটৰ লগতে আপোনাৰ যদি এক্সাম ডেটৰ এসপ্তাহ আগতে আপুনি আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। ছেম প্ৰচেছত ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ দিব, ডেট অফ বাৰ্থ দিব আৰু ইয়াতে ক্লিক কৰিব। তলত স্ক্ৰল কৰিলে ইয়াতে দেখা হ'ব আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, কেণ্ডিডেট নেম, জেণ্ডাৰ, ডেট অফ বাৰ্থ। আৰু যদি ৰিজেক্ট হৈছে ৰিজেকশ্যন ইছ্যুটো দেখাব, কষ্টটো দেখাব। আৰু যদি ৰিজেক্ট হোৱা নাই তেতিয়াহ'লে আপোনাৰ ডেট অফ এক্সাম থাকিব আৰু কিমান ডেটত আপুনি এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব সেইটোও থাকিব। চ' এইখিনিয়ে হ'ল প্ৰচেছ।